ফলে অসম আৰক্ষীত অব্যাহত আছে চাফাই অভিযান উৎকোচলৈ চাকৰি গ'ল আৰু এজন আৰক্ষীৰ এছ আই ধীৰাজ্যোতি নামচুদ্ৰক চাকৰিৰ পৰা কৰা হ'ল বৰ্খাস্ত গহপুৰ থানাৰ এছ আই ধীৰাজ্যোতি নামচুদ্ৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ কঠোৰ সকিয়নিৰ পিছতেই চাকৰি গ'ল প্ৰথমজন আৰক্ষীৰ উৎকোচলৈ গ্ৰেপ্তাৰ হৈছিল ধীৰাজ্যোতি 2022ৰ 8 ডিচেম্বৰত গ্ৰেপ্তাৰ হৈছিল ধীৰাজ্যোতি দুদিন পূৰ্বে দুৰ্নীতিগ্ৰস্ত আৰু অপৰাধত অভিযুক্ত আৰক্ষীক সকিয়নি প্ৰদান কৰিছিল ডিজিপিয়ে ৰেহাই নাপাব তথ্য প্ৰমাণ থকা আৰক্ষীয়ে সাৰি যাব নোৱাৰিব অসম আৰক্ষীত কলংকৰ দাগ শুনা লোক দুৰ্নীতিগ্ৰস্ত ধীৰাজ্যোতিক চাকৰিৰ পৰা বৰ্খাস্ত কৰাৰ কথা টুইটযোগে উল্লেখ কৰে ডিজিপিয়ে অসম আৰক্ষীত চাফাই অভিযান অব্যাহত আছে এবাৰ ঘোচ লোৱা এগৰাকী এছ আই বৰ্তমান আৰক্ষীৰ পৰা চাকৰিৰ পৰা বৰ্খাস্ত হৈছে উৎকোচলৈ চাকৰি গ'ল আৰু এজন আৰক্ষীৰ এছ আই ধীৰাজ্যোতি নামচুদ্ৰক চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে আৰু এই মুহূৰ্তত আমি নিউজ ডেস্কলৈ যাম নিউজ ৰুমত আছে এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা বিজু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে অসম আৰক্ষীৰ সংস্কাৰ কেতিয়া হ'ব বাৰে বাৰে দেখিবলৈ পোৱা গৈছে যে সকিয়নি প্ৰদান কৰা হৈছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে তাৰপিছতো কিন্তু এনেধৰণে ঘোচ লৈ এইবাৰ এগৰাকী এছ আই চাকৰি কৰিছে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে বিজু যে দুগৰাকী ভুক্তভোগীয়ে অভিযোগ আনিছে যে তেওঁলোকে ঘোচ নিদিলে আৰক্ষীয়ে গোচৰ ৰুজু নকৰে তেনেধৰণৰ বহু অভিযোগ এতিয়া উত্থাপন হৈছে গতিকে অসম আৰক্ষীৰ সংস্কাৰ কেতিয়া হ'ব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে বিজু হয় অসম আৰক্ষীৰ বিৰুদ্ধে একাংশ বিষয়া কনষ্টেবলৰ বিৰুদ্ধে বিগত সময়ছোৱাত বহুকেইটা দশক ধৰি পেলাই তেওঁলোকৰ বিৰুদ্ধে ব্যাপক গুৰুতৰ অভিযোগ উত্থাপিত হৈছে ধন উৎকোচ লোৱা ধন দাবী কৰা ডকাইতৰ ওপৰত অৱতীৰ্ণ হোৱা বা অশ্লীল গালি গালাজ পৰা এনেধৰণৰ বিষয়বোৰত একাংশ আৰক্ষী বিষয়াই অসম আৰক্ষীৰ ভাৱমূৰ্তিক বিনষ্ট কৰি আহিছিল কিন্তু অসম আৰক্ষীৰ সঞ্চালক প্ৰধান হিচাপে কাৰ্যনিৰ্বাহ দায়িত্বভাৰ লোৱাৰ পাছত জ্ঞানানন্দ প্ৰতাপ সিং বিশেষ ভূমিকা গ্ৰহণ কৰিছে আৰু কঠোৰ পদক্ষেপ লোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছে যে অসম আৰক্ষীয়ে যিসমূহ বিষয়া বা জোৱানে দুৰ্নীতিত লিপ্ত হৈছে হাতে লোটে কৰায়ত্ত হৈছে সেইসমূহৰ বিৰুদ্ধে যিসমূহ বিভাগীয় তদন্ত হৈ আছিল সেইসমূহক পুংখানুপুংখভাৱে বিশ্লেষণ কৰি পৰৱৰ্তী সময়ত সেই একেটা অপৰাধতে বাৰে কৰি থকা আৰক্ষী বিষয়া বা জোৱানসকলক চাকৰিৰ পৰা সম্পূৰ্ণভাৱে অসম আৰক্ষীৰ পৰা আঁতৰি পঠোৱাৰ এক পদক্ষেপ প্ৰথমবাৰৰ বাবে আৰম্ভ কৰিছে জ্ঞানেন্দ্ৰ প্ৰতাপ সিঙে আৰু এই ক্ষেত্ৰত ইতিমধ্যে আপুনি যিগৰাকী আৰক্ষী উপ পৰিদৰ্শকৰ নাম উল্লেখ কৰিছে যে গহপুৰত তেওঁ উৎকোচ লোৱাৰ অৱস্থাত 2022 চনত গ্ৰেপ্তাৰ হৈছিল ধীৰাজ্যোতি নমুসুদ্ৰ নামৰ বিষয়াগৰাকী সেইগৰাকীক আজি আৰক্ষী অসম আৰক্ষীৰ পৰা বৰ্খাস্ত কৰা হৈছে অৰ্থাৎ অসম আৰক্ষীৰ চাকৰিৰ পৰা তেওঁক আঁতৰাই পঠোৱা হৈছে অৰ্থাৎ খেদি পঠোৱা হৈছে তাৰ পূৰ্বে নিপু কলিতা নামৰ এগৰাকী সোণ চুৰি গোচৰত গ্ৰেপ্তাৰ হোৱা আৰক্ষী বিষয়াক ইতিমধ্যে চাকৰিৰ পৰা খেদি পঠোৱা হৈছে তাৰ লগতে আন এগৰাকী আৰক্ষী যোৱা নাছিল সৰস্বতী হানচু তেওঁকো ইতিমধ্যে অসম আৰক্ষীৰ পৰা বৰ্খাস্ত কৰা হৈছে বিমল ৰয় যিগৰাকী নলবাৰী জিলাৰ ঘগ্ৰাপাৰ আৰক্ষী থানাত তেওঁ এগৰাকী নাবালিকাৰ যুৱতীক আৰক্ষী থানাৰ ভিতৰত উলংগ কৰি পেলাই নগ্ন ফটো লৈছিল সেইগৰাকী আৰক্ষী বিষয়াক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে তেওঁ পলাই আছিল পলাই থকাৰ পাছতে তেওঁক ইতিমধ্যে নলবাৰী আৰক্ষীয়ে জিম্মাত লৈছে তদন্ত প্ৰক্ৰিয়া চলি আছে তেওঁকো ততাতৈয়াকৈ গোটেই বিষয়খিনি চালি জাৰি চাই তথ্য প্ৰমাণ পাই অসম আৰক্ষীৰ পৰাই তেওঁক বৰ্খাস্ত কৰা হৈছে ঠিক আন এগৰাকী বিষয়া আন দুগৰাকী কনষ্টেবলৰ নাম উল্লেখ কৰিম যে ৰৌচন আলী আৰু আশ্ৰাফুল আলম এই দুগৰাকী কনষ্টেবলে ডকাইতি কাণ্ডত লিপ্ত হৈছিল পুৰণি গোচৰ আছিল সেইটোক তন্ন তন্নকৈ পৰ্যবেক্ষণ কৰাৰ পাছত অসম আৰক্ষীৰ পৰা তেওঁলোকক বৰ্খাস্ত কৰা হৈছে আন এগৰাকী কনষ্টেবল আছিল মিয়াছান আলী সেইগৰাকীকো ইতিমধ্যে অসম আৰক্ষীৰ পৰা বৰ্খাস্ত কৰা হৈছে অৰ্থাৎ অসম আৰক্ষীৰ চাকৰিৰ পৰা খেদি পঠিওৱা হৈছে এনেধৰণৰ যিসমূহ বিষয়া জোৱান দুৰ্নীতিত লিপ্ত আছে উৎকোচ লৈছে ধন দাবী কৰিছে ডকাইতি কাণ্ডত লিপ্ত আছিল সেইসমূহৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লোৱাৰ ব্যৱস্থা কৰিছে আৰু আন এক নিৰ্দেশনা
দুদিন পূৰ্বে ডিজিপি জ্ঞানেন্দ্ৰ প্ৰতাপ সিঙে উল্লেখ কৰি সকলো জিলাৰ আৰক্ষী অধীক্ষকলৈ প্ৰেৰণ কৰিছে, সেয়া হ'ল যে এতিয়ালৈকে যিসমূহ আৰক্ষী বিষয়াৰ বিৰুদ্ধে বা জোৱানৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল অপৰাধমূলক, সেইসমূহৰ তদন্ত প্ৰক্ৰিয়া কেনে অৱস্থাত আছে আৰু তেওঁলোকৰ অপৰাধ কি আছিল সেইসমূহৰ তথ্য অসম আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ত অতি শীঘ্ৰে দাখিল কৰাৰ বাবে প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকক নিৰ্দেশ দিছে আৰু সেইসমূহ সেই প্ৰতিবেদনসমূহ পোৱাৰ পাছত পৰৱৰ্তী সময়ত যিসকল আৰক্ষী বিষয়াৰ বিৰুদ্ধে বা জোৱানৰ বিৰুদ্ধে এনেধৰণৰ অপৰাধমূলক গোচৰ আছে সেইসমূহ পৰ্যবেক্ষণ কৰি অসম আৰক্ষীক নিকা কৰাৰ স্বাৰ্থত সেইসমূহক চাকৰিৰ পৰা বৰ্খাস্ত কৰাৰ ব্যৱস্থা কৰাৰ সম্ভাৱনা আছে। নিশ্চয় বিজু, আৰু আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এক উল্লেখনীয় পদক্ষেপ যিহেতু পূৰ্বতে অসম আৰক্ষী কেতিয়াও দেখা যোৱা নাছিল, য'ত বৰ্তমান আৰক্ষীৰ বিৰুদ্ধে এনে কঠোৰ স্থিতি গ্ৰহণ কৰিছে আৰু বিজু সতৰ নিকা হবলৈ এতিয়া অসম আৰক্ষীক বাধ্য কৰোৱা হৈছে, নহলে বা তেওঁলোকে অপৰাধীৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিব, নিজেই আগতে সেই পথত থাকিব লাগিব। হয়, অসম আৰক্ষীৰ ক্ষেত্ৰত একাংশ দাগী আৰক্ষী বিষয়া বা জোৱানে যেনেদৰে অসম আৰক্ষীৰ নামত কলংক সানিছিল সেইসমূহৰ ক্ষেত্ৰত এক স্পষ্ট নীতি আৰু নিৰ্দেশনা স্পষ্ট মত দিয়া গৈছে যে তেওঁলোকে অনাগত ভৱিষ্যতে যদি তেওঁলোকে কোনো ক্ষেত্ৰত অপৰাধমূলক কাৰ্যত লিপ্ত হয়, অনাহকত যাতে সৰ্বসাধাৰণ ৰাইজক অশ্লীল গালি গালাজ পাৰে তেনে ক্ষেত্ৰত অসম আৰক্ষীয়ে কঠোৰ ব্যৱস্থা ল'ব সেইটো স্পষ্ট। আৰু এই নীতি নিৰ্দেশনা, এই যি বৰ্খাস্তকৰণ প্ৰক্ৰিয়া বা চাকৰিৰ পৰা খেদি পঠোৱাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে, এই ক্ষেত্ৰত মই উল্লেখ কৰিব বিচাৰিম যে ইণ্ডিয়ান পুলিচ ফাউণ্ডেশ্যনে, সৰ্বভাৰতীয় ইণ্ডিয়ান পুলিচ ফাউণ্ডেশ্যনে অসম আৰক্ষীয়ে লোৱা পদক্ষেপক ভূয়সী প্ৰশংসা কৰিছে আৰু ইণ্ডিয়ান পুলিচ ফাউণ্ডেশ্যনে সমগ্ৰ ৰাজ্যৰ প্ৰতিখন ৰাজ্যৰ আৰক্ষীক অনুৰোধ কৰিছে যে এই যি ব্যৱস্থা আৰক্ষী নিকাকৰণ স্বচ্ছকৰণৰ ক্ষেত্ৰত যি ব্যৱস্থা অসম আৰক্ষীয়ে গ্ৰহণ কৰিছে এই পদক্ষেপক এক আৰ্হি হিচাপে, এক মডেল হিচাপে গ্ৰহণ কৰিবলৈ ইণ্ডিয়ান পুলিচ ফাউণ্ডেশ্যনে সকলো ৰাজ্যৰ আৰক্ষীক অনুৰোধ জনাইছে আৰু এইটো এটা এক ভাল খবৰ। নিশ্চয় বিজু, ধন্যবাদ জনাইছো আপোনালৈ। আৰু এনেদৰে আচলতে সকলো অসম আৰক্ষী কৰ্মৰত যিসকল বিষয়া জোৱান আছে সকলো যাতে এনেধৰণে এই নিৰ্দেশনাসমূহ মানি চলে তাৰ প্ৰতি আহ্বান জনোৱা হৈছে। আৰু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে অসম আৰক্ষী যেনেধৰণে আচলতে যিসমূহ ঘোষখোৰ আৰক্ষী বিষয়া তেওঁলোকৰ বিৰুদ্ধে এনেধৰণৰ কঠোৰ স্থিতি গ্ৰহণ কৰিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকী, আৰু তেওঁ যি ঘোষণা দুদিন পূৰ্বে কৰিছে তাৰ পিছতেই চাকৰি গৈছে আন এজন আৰক্ষীৰ এছ আই ধীৰাজ্যোতি নমচুদ্ৰ, তেওঁ চাকৰিৰ পৰা বৰ্খাস্ত কৰা হৈছে। আৰু ইতিমধ্যে ডিজিপিগৰাকীয়ে বাৰে বাৰে সকিয়নি প্ৰদান কৰিছে, এই সকিয়নিৰ পিছতো কিন্তু বৰ্তমানো আচলতে অসম আৰক্ষীক সংস্কাৰ সাধন হোৱা নাই নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। উৎকোচলৈ গ্ৰেপ্তাৰ হৈছিল ধীৰাজ্যোতি নমচুদ্ৰ 2022 চনৰ 8 ডিচেম্বৰত, তেওঁৰ বিৰুদ্ধে গোচৰ চলি আছিল আৰু বৰ্তমান দুদিন পূৰ্বে দুৰ্নীতিগ্ৰস্ত অপৰাধত অভিযুক্ত আৰক্ষীক সকিয়নি ডিজিপিয়ে প্ৰদানো কৰিছিল। তাৰ পিছতো কিন্তু বৰ্তমান দেখিবলৈ পোৱা গৈছে যে অসম আৰক্ষীৰ প্ৰায় সংখ্যক যিসকলে এনেদৰে অসৎ কাৰ্যত লিপ্ত হৈ আছে বা ঘোষখোৰ, এইসকলৰ বিৰুদ্ধে এতিয়া কঠোৰ স্থিতি গ্ৰহণ কৰা হৈছে। আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে সাৰি যাব নোৱাৰিব অসম আৰক্ষীত কলংকৰ দাগখনা কোনো এগৰাকী আৰক্ষীয়ে।